নমস্কাৰ ষ্টুডিঅ'ত মই ময়ুৰ এই মুহূৰ্তত এটা খবৰ লৈ আহিছোঁ কিন্তু ৰাজ্যত 10 জুনলৈ প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে ইতিমধ্যে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই হাই এলাৰ্ট জাৰি কৰিছে উত্তৰ পূৰ্বৰ ৰাজ্যকেইখনলৈ এলাৰ্ট জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক 3 দিনত প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে ৰাজ্যত এই মুহূৰ্তত সেই খবৰ জনাই আছোঁ আগন্তুক 3 দিনত অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ভালেকেইখন ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে অৰ্থাৎ 10 জুনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট আৰু আহিবলগীয়া 3 দিনত উত্তৰ পূবত প্ৰচুৰ বৰষুণৰ সম্ভাৱনা আছে অসম অৰুণাচল মেঘালয় মণিপুৰত বৰষুণৰ সম্ভাৱনা আছে আৰু লগতে বজ্ৰপাতৰো সম্ভাৱনা আছে যাৰ বাবে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে আৰু দেশৰ ভালেকেইখন ৰাজ্যত প্ৰবল বৰষুণৰ সম্ভাৱনা থকাৰ কথা ব্যক্ত কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ যিহেতু কেইদিনমান পূৰ্বে সাগৰ পৃষ্ঠত ইয়াছ আৰু টাউটেৰ দৰে ঘূৰ্ণী বতাহৰ উৎপত্তি হৈছিল আৰু এই ঘূৰ্ণী বতাহৰ বাবে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল বহু ৰাজ্য যাৰ বাবে পূৰ্বতে এইবাৰ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কিন্তু বৰষুণৰ লগতে প্ৰচণ্ড বতাহ বলাৰো সম্ভাৱনা আছে গতিকে লোকসকলে যাতে পূৰ্বৰ পৰাই সাজু হৈ থাকিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে আৰু এই খবৰ বহুৰাষ্ট্ৰীয় সংবাদ মাধ্যমত সম্প্ৰচাৰিত হৈছে কিন্তু 10 জুনলৈ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ভালেকেইখন ৰাজ্যৰ প্ৰচুৰ বৰষুণৰ সম্ভাৱনা আছে বৰষুণৰ লগতে প্ৰচণ্ড বতাহৰো সম্ভাৱনা আছে যাৰ প্ৰতি লক্ষ্য ৰাখি এলাৰ্ট জাৰি কৰা হৈছে দেশৰ কেৱল উত্তৰ পূৰ্বাঞ্চলে নহয় দেশৰ ভালেকেইখন ৰাজ্যত প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে যিহেতু কেইদিনমান পূৰ্বে ইয়াছ আৰু টাউটেৰ দৰে ঘূৰ্ণী বতাহৰ উৎপত্তি হৈছিল সাগৰ পৃষ্ঠত সৃষ্টি হোৱা নিম্নচাপৰ বাবে ঘূৰ্ণী বতাহৰ সৃষ্টি হৈছিল আৰু তাৰ পিছতে বিশেষকৈ পশ্চিমবংগত ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল ঘূৰ্ণী বতাহ ইয়াছে আৰু এইবাৰ যাতে লোকসকলে আগতীয়াকৈ সাজু হৈ থাকিব পাৰে আগতীয়াকৈ সাজু হৈ থকাৰ ফলত লোকসকলৰ ক্ষয় ক্ষতিৰ পৰিমাণ কম হ'ব তাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এই ইতিমধ্যে এলাৰ্ট জাৰি কৰিছে উত্তৰ পূৰ্বাঞ্চলক এলাৰ্ট জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ অসমকে ধৰি ভালেকেইখন ৰাজ্যত এলাৰ্ট জাৰি কৰিছে আৰু জানিব পৰা মতে অসম অৰুণাচল মেঘালয় মণিপুৰত প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে লগতে বজ্ৰপাতৰো সম্ভাৱনা আছে আৰু যিহেতু কেইদিনমান পূৰ্বে সাগৰ পৃষ্ঠত ইয়াছ আৰু টাউটেৰ দৰে ঘূৰ্ণী বতাহৰ উৎপত্তি হৈছিল আৰু যাৰ বাবে পূৰ্বতে এইবাৰ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণৰ লগতে যিহেতু প্ৰচণ্ড বতাহ বলাৰো সম্ভাৱনা আছে গতিকে লোকসকলক সাৱধান হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 10 জুনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে আগন্তুক 3 দিনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাত হ'ব পাৰে আৰু লগতে বতাহৰো প্ৰচণ্ড বতাহৰো সম্ভাৱনা আছে গতিকে লোকসকলক ভালদৰে থাকিবলৈ আহ্বান জনোৱা হৈছে আৰু এই মুহূৰ্তত সেই খবৰ জনাই আছোঁ আহিবলগীয়া 3 দিনত উত্তৰ পূৰ্বাঞ্চলত প্ৰচুৰ বৰষুণৰ সম্ভাৱনা আছে অৰুণাচল মেঘালয় মণিপুৰ অসমত বৰষুণৰ সম্ভাৱনা আছে ইতিমধ্যেই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে কেৱল উত্তৰ পূৰ্বাঞ্চলেই নহয় ভালেকেইখন ৰাজ্যত দেশৰ ভালেকেইখন ৰাজ্যত ইতিমধ্যে এলাৰ্ট জাৰি কৰা হৈছে লোকসকলক সাৱধান হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে যিহেতু কেইদিনমান পূৰ্বে দেশৰ ভালেকেইখন ৰাজ্য প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল যি ঘূৰ্ণী বতাহৰ সৃষ্টি হৈছিল সাগৰ পৃষ্ঠত সৃষ্টি হোৱা নিম্নচাপৰ বাবে উৎপত্তি হৈছিল ঘূৰ্ণী বতাহৰ আৰু তাৰ পিছতে অভাৱনীয় পৰিস্থিতি দেখিবলৈ পোৱা গৈছিল ঘণ্টাত প্ৰায় 160ৰ পৰা 170 কিলোমিটাৰ বেগত বলিছিল বতাহ আৰু ইয়াৰ পিছতেই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ এইবাৰ এলাৰ্ট জাৰি কৰিছে যাতে লোকসকলে আগতীয়াকৈ সাজু হৈ থাকিব পাৰে কিয়নো আগন্তুক 3 দিনত প্ৰচণ্ড বৰষুণৰ প্ৰবল বৰষুণৰ সম্ভাৱনা আছে আৰু লগতে প্ৰচণ্ড বতাহ বলাৰো সম্ভাৱনা আছে আৰু ইতিমধ্যেই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনলৈ জাৰি কৰিছে এলাৰ্ট